মোক বহুত ভাল লাগিছে নটিচনটো আহি। মই ফাৰ্ষ্ট টাইম আহিছিলোঁ গুৱাহাটী খেলিব, গুৱাহাটী লীগ খেলিব আহিছিলোঁ। গুৱাহাটী লীগত গেমখন খেলি ভাল, গেম ভাল দেখায়। খালিদ ছাৰে গেম চাব গৈছিলে লীগত, খালিদ ছাৰে মোৰ নটিচনটোৰ কাৰণে মোক ছিলেকশ্যন কৰিলে। ছিলেকশ্যন কৰি আহি মই নটিচনটোত আজি এয়া এইটো পৰ্যায়ত আহি পাইছোঁ মই নটিচনটোত। আৰু নটিচনত আহি মোৰ বহুত ভাল লাগিছে টিকিট কৰি। ফুটবল মই সৰুৰ পৰাই খেলি আছোঁ, এতিয়া 5 বছৰৰ পৰা মই খেলি আছোঁ। মোৰ পাপাই আগত, মোৰ পাপাই ৰাতিপুৱা উঠাই চাইকেলত লৈ যায়, আমাৰ চাইকেলত লৈ মেলি ষ্টেডিয়ামত গৈ মেলি প্ৰেক্টিচ কৰে আমাক। মই এতিয়া সৰুতে যিকেইটা প্ৰেক্টিচ কৰিলোঁ, যিকেইটা পাপাই মোক শিকালে, তো তাৰ পৰ্যায়ত আজি মই এইটো ষ্টেপত আহি পাইছোঁ, এইটো লেভেলত। যেনে মই এতিয়া ফাৰ্ষ্ট টাইম আহিছিলোঁ গুৱাহাটী লীগত, গুৱাহাটী লীগত মই খেলি, গুৱাহাটী লীগটো খেলি মই খালিদ ছাৰে মোক চালে। খালিদ ছাৰ চোৱাৰ পাছত মোক নটিচনত চাঞ্চ দিছে ছাৰে। তাক ছাৰক মই ধন্যবাদ কৰিছোঁ যে ছাৰে মোক আজি এইটো পৰ্যায়ত আনিলে। আৰু প্ৰেক্টিচ কৰি মানে ধুনীয়া লাগিছে, যে মই আগতে এনেকুৱা প্ৰেক্টিচ পোৱা নাই, এতিয়া মই যেনেকৈ পাই আছোঁ, যেনেকৈ এতিয়া মই ডাইটিং বা প্ৰেক্টিচ এনেকুৱা মই পাই আছোঁ, লাইফত মই পোৱা নাছিলোঁ। আৰু মোৰ পাপাই সৰুৰ পৰা বহুত বহুতখিনি বস্তু যি লাগে মোক সেইটোৱে দিছে, মোৰ কমি মেছেজ কৰিব দিয়া নাই, মোক যিটো বিচাৰিছে সেইটো দিছে মোক। মোৰ পাপাই চাগে সবে চিনি পায়, মোহন মিৰ্ধা অসম পুলিচৰ হৈ খেলিছিলে নটিচু হাইস্কুলৰ বুলি সবে চিনি পায়। মই বহুত কষ্ট দি বহুত প্ৰেক্টিচ কৰি মই আজি এইটো লেভেলত আহি পাইছোঁ, নটিচুৰ টীমত খেলিব চান্স পাইছোঁ। মই নটিচনটোত আহিছোঁ, মই গেম খেলি গ'ল স্ক'ৰ মাৰি মই দেখাব বিচাৰিছোঁ যে মই এটা মোৰ যিটো আছে ইনষ্টাগ্ৰামৰ যিটো কাম সেইটো মই কৰি দেখাব মই ভাবিছোঁ। আৰু নটিচনটোত হৈ মেলি মই খেলি মেলি মই ইণ্ডিয়া টীমত চান্স ল'ব মই চেষ্টা কৰি আছোঁ। মই এতিয়া প্লেয়াৰ ক'ব গ'লে গায়কৰ পৰা বহুতখিনি বস্তু শিকিব পাই আছোঁ। মই গায়কক যিকেইটা বল কণ্ট্ৰলিং, ৰিচিভিং, শ্বিপিং, শ্বুটিং যিকেইটা আছে মই তাৰ পৰাই পূৰা ফ'ল' কৰিছোঁ, তাকে গায়কক পূৰা ফ'ল' কৰিছিলোঁ, তাৰ পৰাই মই বহুতখিনি বস্তু লৈ আছিলোঁ। মই যেতিয়া গুৱাহাটী আই লীগ খেলিছিলোঁ, মই টিভিয়ে মোবাইলে চোবাইলে ভিডিঅ' মই চাই চাই আছোঁ যে নটিচনাটৰ প্লেয়াৰকেইটা যেনেকা প্ৰেক্টিচ কৰিব আহে, ড্ৰেছিং মই যেনেকা চেঞ্জিং কৰে, ড্ৰেছিং জাৰ্চি টাৰ্চি যেনেকা লগাই বুট চুট, মই নিজকে ভাবিছিলোঁ ময়ে একদিন এনেকা হৈ দেখাম, এনেকা কৰি দেখাম একদিন। তো মই আজি এইটো আহি পাইছোঁ। আৰু ৰাকেশ প্ৰধান দাৰ তাৰ পৰা বহুতখিনি বস্তু শিকিব পাইছোঁ মই তাৰ পৰা, আৰু বহুতখিনি বস্তু মোক শিকাইছে ৰাকেশ দাই, আৰু বহুতখিনি বস্তু মোক কৈ থাকে যে গেম এনেকৈ খেলিব লাগে, এনেকৈ মেইনটেইন কৰি চলিব লাগে। মোক ৰাকেশ দাৰ পৰা বহুতখিনি বস্তু শিকিব পাইছোঁ মই। মোৰ এতিয়া ফাৰ্ষ্ট টাইম ফ্ৰেণ্ডশ্বিপ হৈছে আলফ্ৰেড, তাৰপাছত আহিলে ৰাকেশ দা, তাৰপিছত আহিলে ৰিগেন দা, তাৰপাছত মিলেন সিং, তাৰপিছত ডুডু, তাৰপৰা গায়েগো, সেইবিলাকে আহিলে। প্ৰফেচনেল হ'বৰ কাৰণে এডভাইচটো দিব, সিহঁতি প্ৰেক্টিচ কৰিব লাগিব, ভালকৈ ৰাইটিং কৰিব লাগিব, ভালকৈ ভাল প্লেয়াৰ যেনেকৈ ব্যৱহাৰ কৰে তেনেকৈ ব্যৱহাৰ পাতি কৰি চলিব লাগে। আৰু গাঁৱত সোমাই থাকিলে নহ'ব প্লেয়াৰকেইটা, ভাল যিমানে ভাল প্লেয়াৰ হওক ওলাই আহিব লাগে গুৱাহাটী চাইডে বা বেলেগ ক্লাবত ট্ৰায়েল চেন মাৰি থাকিব লাগে। আৰু অৱশ্যে ইয়াত গুৱাহাটী লীগত, গুৱাহাটীত আহিলে ভাল, গুৱাহাটী লীগত, গুৱাহাটী লীগ খেলিলে চবৰে চকুত পৰে, চবৰে সবখিনি কথাখিনি জানিব পাৰে যে কোন প্লেয়াৰ কেনেকৈ থাকে, কেনেকৈ কি ব্যৱহাৰ পাতি কৰে, তেনেকুৱা চলিব লাগে, তেনেকুৱা প্লেয়াৰ হ'ব লাগে। মইতো প্ৰেক্টিচৰ পৰা গৈ মেলি ৰুমত মই যিকেইটা ফুটবল স্কিল আছে, যিকেইটা ফুটবলৰ যিটো ইউটিউবত দেখায় সেইকেইটা মানে মই ফুটবলৰ মই পূৰা কম্বিনেশ্যন কৰি থাকোঁ মই ফুটবলটো চাই, যে কেনেকৈ শ্বুটিং কৰিলে কেনেকৈ যাব, কেনেকৈ পাৰফেক্ট শ্বট মাৰিলে কেনেকৈ যাব, সেইবিলাক মই ইউটিউবত কি ইউটিউবৰ পৰা মই চাই চাই শিকি আছোঁ স্কিল।